বাজেটৰ পুঁজি ব্যয়ত ব্যৰ্থ ৰাজ্য চৰকাৰ। ডিচেম্বৰলৈ পুঁজি ব্যয় 56.34%। অহাৰ মুখ্যমন্ত্ৰীৰ প্ৰতিশ্ৰুতি। ফেব্ৰুৱাৰী শেষ হবলৈ মাজত মাথো কেইটামান দিন, তেনে সময়তে ৰাজ্য চৰকাৰৰ বাজেট ব্যয়ৰ তথ্য আহিছে পোহৰলৈ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিধানসভাৰ মজিয়াত ফেব্ৰুৱাৰীৰ ভিতৰত বাজেটৰ পুঁজি 100% ব্যয় কৰা হ'ব বুলি ঘোষণা কৰিছিল, যদিও সেয়া কাৰ্যত হ'ল অহাৰ মাৰ্চৰ এণ্ডিঙলৈ 3 মাহ থকা অৱস্থাত বিগত ডিচেম্বৰৰ ভিতৰত বাজেটৰ ব্যয় কৰা হ'ল 72,936.38 কোটি টকা। অথচ চৰকাৰে চলিত বিত্তীয় বৰ্ষত ব্যয়ৰ বাবে লক্ষ্য লৈছিল 129,462.20 কোটি টকা। ইয়াৰ ভিতৰত কৰ ৰাজ 47,930.04 কোটি টকা, অনাকৰ ৰাজ 6,676.66 কোটি টকা, সহায়ক অনুদান 45,055.82 কোটি টকা আৰু মূলধনী ৰাজ হিচাপে 29,799.68 কোটি টকাৰ সংগ্ৰহৰ লক্ষ্য লোৱা হৈছিল। তথ্য অনুসৰি চৰকাৰে চলিত বিত্তীয় বৰ্ষত 105,690 কোটি টকাৰ ব্যয়ৰ লক্ষ্য লৈ যোৱা ডিচেম্বৰলৈকে ব্যয় কৰে 64,124.87 কোটি টকা আৰু মূলধনী শিতানত ব্যয় কৰে 21,681.85 কোটি টকা। ব্যয়ৰ লক্ষ্য লৈ ডিচেম্বৰলৈ ব্যয় কৰে 8,647.19 কোটি টকা। গুৰুত্বপূৰ্ণ কথা এয়ে যে মূলধনী শিতানত ডিচেম্বৰলৈ মাত্ৰ ব্যয় 39.88% ধন ব্যয় কৰাক লৈহে এতিয়া সকলোৰে চকু কপালত উঠিছে। উল্লেখ যে প্ৰতিটো বিত্তীয় বৰ্ষতে ৰাজ্য চৰকাৰৰ ৰাজহ ব্যয় বৃদ্ধিৰ বিপৰীতে মূলধনী শিতানৰ ব্যয়ৰ পৰিমাণ বৃদ্ধি কৰিবলৈ মহাহিচাব আৰু মহানিয়ন্ত্ৰক চমুকৈ কেগে চৰকাৰক বাৰম্বাৰ পৰামৰ্শ দি আহিছে। তাৰ পাছতো চৰকাৰে শুনা নাই কেগৰ পৰামৰ্শ। আনহাতে ডিচেম্বৰলৈ ৰাজহ শিতানত ব্যয় কৰা ধনৰ ভিতৰত আছে বিভিন্ন বিত্তীয় প্ৰতিষ্ঠানৰ পৰা লোৱা ঋণৰ সুদ হিচাপে আদায় 3,978.40 কোটি টকা, কৰ্মচাৰীৰ দৰমহা মজুৰি হিচাপে 22,648.18 কোটি টকা, পেঞ্চন আদায় 13,04,075 কোটি টকা আৰু ৰাজসাহাৰ্য হিচাপে আদায় দিয়ে 513.76 কোটি টকা। যোৱা ডিচেম্বৰলৈকে চৰকাৰে বাজেট ধাৰ্য পুঁজিৰ 72,936.38 কোটি টকা ব্যয় কৰিলেও ইয়াৰে 39,667.33 কোটি টকা অকল দৰমহা, পেঞ্চন আৰু ঋণৰ সুদ পৰিশোধ কৰাৰ ক্ষেত্ৰত ব্যয় কৰে। আনহাতে চৰকাৰে চলিত বিত্তীয় বৰ্ষটোত সাধাৰণ খণ্ডত 42,804.96 কোটি টকা ব্যয়ৰ লক্ষ্য লৈ ডিচেম্বৰলৈ ব্যয় কৰে 26,895.69 কোটি টকা। একেদৰে সামাজিক খণ্ডত 54,012.02 কোটি টকাৰ বিপৰীতে 31,14.86 কোটি টকা আৰু অৰ্থনৈতিক খণ্ডত 29,817.88 কোটি টকাৰ বিপৰীতে ব্যয় কৰে 14,577.57 কোটি টকা। উল্লেখ যে ৰাজ্য চৰকাৰে বাজেট ধাৰ্য পুঁজি 2021-2022 বিত্তীয় বৰ্ষত 77.66%, 2020-2021 বিত্তীয় বৰ্ষত 64.42% আৰু 2019-2020 বিত্তীয় বৰ্ষত 69.01% ব্যয় কৰে। কাৰ্যত বাজেটৰ 100% পুঁজি ব্যয় কৰিব পৰা নাই চৰকাৰে। তদুপৰি বহু বিভাগে বাজেট ধাৰ্য পুঁজি লাভ নকৰাৰো অভিযোগ উত্থাপন হৈ আহিছে। এনে প্ৰেক্ষাপটত 2023-2024 বিত্তীয় বৰ্ষৰ বাজেট ধাৰ্য পুঁজি ব্যয় হ'ব লক্ষণীয়। নিউজ ডেস্ক ৰিপৰ্ট, টিক্ৰছ কাৰেণ্ট।